নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ বজাৰ গুৱাহাটীৰ ডকাইতৰ গুলীচালনা দিন দুপৰতে লুটপাট কৰি গুলীচালনা কৰে ডকাইতে শূন্যলৈ গুলী ফুটাই দুই দুৰ্বৃত্ত পলায়ন পানবজাৰ ডকাইতৰ লক্ষ্য হৈছে ই ৰিক্সা চালক যাত্ৰীৰূপী দুই ডকাইতে পিষ্টল দেখুৱাই নিব বিচাৰিছিল ই ৰিক্সাখন স্থানীয় লোকৰ তৎপৰতাত ই ৰিক্সাখন নিয়াত ব্যৰ্থ হয় দুই ডকাইত স্থানীয় লোকে গোট খোৱাত শূন্যলৈ গুলী ফুটাই দুৰ্বৃত্ত কৰে পলায়ন আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া লেহেমীয়া কৰা উঠিছে অভিযোগ চিপাজাৰৰ হাতখলিত গুলীচালনা ৰহস্যজনক ঘটনা ট্ৰেডাৰ স্বপ্ননীল বিৰুদ্ধে অভিযোগ দাখিল কৰা আশ্ৰাফুল হকৰ ঘৰলৈ লক্ষ্য কৰি গুলী চলোৱাৰ অভিযোগ ঘটনাৰ পাছতে হাতখলিত মাদ্ৰাছা কৰ্তৃপক্ষ জড়িত থকাৰ সন্দেহ কৰিছে পৰিয়ালটোৱে সোণাৰীত বিজেপি নেতা ৰহস্যজনক মৃত্যু মৃত লোকজন হৈছে সোণাৰীৰ ৰজাপুখুৰী পঞ্চায়তৰ সভাপতি দেৱজিৎ হাজৰিকা ৰজাপুখুৰী পঞ্চায়তৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহ অসম আৰক্ষী চি আই ডি জালত এটা মহাপ্ৰবঞ্চক চি আই ডিয়ে গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চক দিব্য প্ৰকাশ ভাগৱতীক দিব্যৰ বিৰুদ্ধে মটক কাউঞ্চিলৰ 65 কোটি আত্মসাতৰ অভিযোগ কামৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ উলিয়াই 60 কোটি টকা লুণ্ঠন কৰাৰ অভিযোগ ড্ৰাগ সৰবৰাহ কৰি গ্ৰেপ্তাৰ হৈছে তিনিচুকীয়া অধিবক্তা অৰুণাচল আৰক্ষী জালত পৰিছে তিনিচুকীয়াৰ বাৰ এছ'চিয়েচনৰ অধিবক্তা সত্যেন্দ্ৰ বৰুৱা ডিব্ৰুগড়ত চাকৰিৰ নামত ধন সংগ্ৰহ কৰি আৰক্ষী জালত চৰকাৰী কৰ্মচাৰী ধৃত চৰকাৰী কৰ্মচাৰীজন হৈছে লোহিত দাস জিলা উপায়ুক্তৰ চহী জালিয়াতি কৰি দিছিল নিযুক্তি পত্ৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিৰোধী ঐক্য মঞ্চৰ বিজুলী ভৱন ঘেৰাও কাৰ্যসূচী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে একেলগে ওলাই আহিল বিজেপিৰ বিৰোধী দলসমূহ বিৰোধীৰ প্ৰতিবাদৰ বাবে বিজুলী ভৱনত মোতায়েন কৰা হ'ল আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী স্মাৰ্ট মিটাৰে জলাকলা খুৱাইছে কলিয়াবৰৰ এজন গাড়ী চালকক 15 দিনত চালকজনৰ পৰিয়াললৈ আহিল 2822 টকাৰ বিল হাজাৰ হাজাৰ টকাৰ বিদ্যুৎ বিল দেখি কলিয়াবৰৰ বৈদ্যুতিক উপসংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয় পালেহি ভুক্তভোগী লোকজন কঠীয়াতলীৰ ঠক বিভাগৰ ৰাজহ কাণ্ড 2-1 নেতে সোণাপুৰৰ কচুতলীত পুনৰ উচ্ছাদ অভিযান এইবাৰ প্ৰশাসনৰ টাৰ্গেট হৈছে ম্যাদী পট্টাৰ ভূমি কচুতলী জনজাতীয় আৱেষ্টনীৰ ভূমিত থকা ম্যাদী পট্টাৰ বাসস্থানসমূহৰ ৰঙা ষ্টিকাৰ আৰিছে এতিয়া ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত এটা বৃহৎ দলে ট্ৰেডিং কেলেংকাৰী খলনায়িকা মাইনা ব্ৰহ্মৰ স্বামী সমীন স্বৰ্গীয়াৰীৰ অন্তৰ্ধান আজিও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই সমীন স্বৰ্গীয়াৰীক কলগছিয়াত স্কুলীয়া ছাত্ৰীৰ যৌন নিৰ্যাতন লম্পট প্ৰধান শিক্ষকৰ ৰূপচী শিক্ষাখণ্ডৰ অন্তৰ্গত প্ৰাথমিক বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনাটো অভিযুক্ত প্ৰধান শিক্ষকজনৰ প্ৰধান শিক্ষক আকবৰ আলী বুলি জানিব পৰা গৈছে প্ৰায় এমাহৰ ভিতৰতে ডিঙত দ্বিতীয়টো ধৰ্ষণ কাণ্ড ডিঙত নাবালিকা ধৰ্ষণ আৰু অপহৰণ কাণ্ড সংঘটিত হৈছে অভিযুক্ত লম্পট ফুজাইল আহমেদ আৰু ইছাৰফিল হুছেইন এতিয়াও পলাতক হৈ আছে আৰক্ষী থানাত আত্মসমৰ্পণ শিক্ষয়িত্ৰী অপহৰণকাৰী গোৱালপাৰা জিলাৰ বগুৱান থানাত অপহৃত শিক্ষয়িত্ৰীসহ আত্মসমৰ্পণ কৰিছে লম্পট যুৱকজনে লম্পট যুৱকজন নুৰুল ইছলাম ব্ৰহ্মপুত্ৰ ভেলী একাডেমী এগৰাকী শিক্ষয়িত্ৰীক ঘৰলৈ উভতাৰ পথত অপহৰণ কৰিছিল দুৰ্বৃত্তই গৰৈমাৰী আৰক্ষী থানাত 5 জনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে শিক্ষয়িত্ৰীগৰাকীৰ পৰিয়ালে অপহৃত শিক্ষয়িত্ৰীগৰাকীৰ ঘৰ হৈছে গৰৈমাৰীৰ হাতীপাৰাত উত্তপ্ত গৰমৰ বাবে এতিয়া বিদ্যালয়তে অসুস্থ হৈ পৰিছে দুগৰাকীকৈ ছাত্ৰী বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ পীড়াধৰা হাইস্কুলত এই ঘটনা সংঘটিত হৈছে অসুস্থ দুয়োগৰাকী ছাত্ৰী নৱম শ্ৰেণীত অধ্যয়নৰত শাৰদীয় বতৰত গৰমে দহিছে ৰাজ্যবাসীক ছেপ্টেম্বৰ মাহতো এতিয়া পাৰাস্তম্ভ স্পৰ্শ কৰিছে সৰ্বোচ্চ সীমা 3-4 দিনলৈ ৰাজ্যত 40 ডিগ্ৰী চেলচিয়াছলৈ তাপমাত্ৰা বৃদ্ধিৰ সম্ভাৱনা কৰা হৈছে 27-28 ছেপ্টেম্বৰলৈ ৰাজ্যত নাই বৰষুণৰ সম্ভাৱনা বতৰৰ পৰিৱৰ্তনে উদ্বিগ্ন কৰিছে দেশবাসীক দেওবাৰে ৰাজ্যত গৰমে এই বছৰ অভিলেখ ৰচাৰ সম্ভাৱনা 40 ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে তাপমান বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনৰ বাবে বৰষুণ কম হোৱাত আহিব গ্ৰীষ্ম প্ৰবাহ 2024 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা ৰাজ্যত শীতৰ আগমন হৈছিল আৰু ইয়াৰ বিপৰীতে এইবাৰ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহলৈ অব্যাহত আছে গ্ৰীষ্মৰ প্ৰকোপ তীব্ৰ জলসংকটত হাইলাকান্দিৰ লক্ষীনগৰ গাঁওবাসী শুকাই গৈছে অঞ্চলটোৰ কুঁৱাসমূহ পানী জল জীৱন মিছনৰ প্ৰকল্প ৰূপায়ণতো ঠিকাদাৰৰ বিৰুদ্ধে হেমাহিৰ অভিযোগ কৰিছে স্থানীয় লোকে বৰষুণৰ অভাৱত শিৱসাগৰ কোৱৰপুৰৰ পাণবেচা বেতবাৰী নিমাইজান আদি অঞ্চলত খৰাং পৰিৱেশৰ সৃষ্টি হৈছে বৰষুণৰ অভাৱত শ শ কৃষিভূমি এতিয়া দেখিবলৈ পোৱা গৈছে চিৰাল পাত শিৱসাগৰত চুতীয়া ছাত্ৰসন্থাই অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছে চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান চুতীয়া ৰজাৰ শাসনকালত কীৰ্তিচিহ্নসমূহৰ সংৰক্ষণৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ চন্দ্ৰপুৰৰ পশ্চিম মায়ংবাসীৰ বিশাল প্ৰতিবাদ পশ্চিম মায়ঙৰ 12খন গাঁৱৰ কৰ্তনৰ সিদ্ধান্তৰ বিৰোধিতাৰে কৰা হৈছে এই প্ৰতিবাদ মৰাণৰ হিংৰিজান চাহ বাগিচাত মিয়াক সংস্থাপনৰ ষড়যন্ত্ৰক লৈ অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া হিংৰিজান চাহ বাগিচাত নহয় উজনি কোনো বাগিচাতে মিয়াক আহিবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে চাহ বাগিচাৰ দল সংগঠনৰ বিষয়ববীয়াই ময়ৰাবাৰী আৰক্ষী জালত কুখ্যাত চাইবাৰ অপৰাধী এহিয়া আলম ময়ৰাবাৰীৰ তাঁতিকঠা গাঁৱৰ পৰা এহিয়া আলমক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দিন দুপৰতে মহানগৰীৰ দক্ষিণ গাঁৱত চুৰিকাণ্ড সংঘটিত হৈছে গৃহস্থ নথকাৰ সুযোগ লৈ চুৰে লুটি নিছে নগদ ধন আৰু সোণৰ আ অলংকাৰ বৰপেটাৰ হাউলিত আৰক্ষী জালত 3 গভাই চোৰ ধৃত চোৰকেইটা হৈছে দত্ত কুচুৰী মুস্তাফি ৰহমান হাউলিৰ
সুলতান মাহমুদ বৰপেটাৰ দানাকুছি ইকবাল হুছি মহানগৰী জালুকবাৰীত পথ দুৰ্ঘটনা জালুকবাৰী উৰণ হেতু ওচৰতে বাগৰি পৰিছে এখন 14 চকীয়া ট্ৰাক গৰিপুৰৰ পৰা মানকাছাৰলৈ চিমেণ্ট কঢ়িয়াই লৈ গৈছিল ট্ৰাকখনে মহানগৰীত মাছ বেপাৰীৰ সৈতে সংঘাতক লৈ প্ৰতিক্ৰিয়া 44 নং ৱাৰ্ডৰ পৰিষদ সত্যেন্দ্ৰ ৰাজফৰ্মাৰ মাছৰ বেপাৰীজনৰ কথাত খং উঠিছিল পৰিষদজন কলিয়াপুৰত বাঘৰ প্ৰৱেশ ৰোধিবলৈ পাৱাৰ ফেন্সিং ব্যৱস্থাৰ যুঁজা শিলঘাটৰ কামাখ্যা দেৱালৰ পৰা কলিয়াপুৰ চাহ বাগিচাৰ মাজেৰে হাতী মূৰালৈ পাৱাৰ ফেন্সিং স্থাপনৰ যুঁজা চলাইছে এতিয়া বন্ধ থাকে জামুগুৰিহাটৰ পশ্চিমাঞ্চলৰ কুৱামৰা গাঁৱত সংঘটিত হৈছে গৰু চোৰৰ ঘটনা চোৰে উদং কৰিলে বিপুল দাস নামৰ লোকজনৰ গোহালি জামুগুৰিহাটৰ নিকটৱৰ্তী চতিয়াৰ বিভিন্ন গাঁৱতো সঘনাই সংঘটিত হৈ আছে 7 মাহৰ ভিতৰতে সঘনাই গৰু চুৰিৰ ঘটনা জৰাজীৰ্ণ কাঠৰ দলঙে জীয়াটো ভোগাইছে কোকৰাজৰবাসীক গোঁসাই গাঁৱৰ পৰা তুলসী বিললৈ যোৱা মূল পথৰ গুৱাবাৰীত মদাকী নদীৰ ওপৰত থকা এটা কাঠৰ দলং দীৰ্ঘদিনৰ পৰা বিধ্বস্ত হৈ থকাত এতিয়া ৰাইজে ভুগিবলগীয়া হৈছে নৰক যাতনা ময়ূৰাবাৰী বজাৰত ট্ৰান্সফৰ্মাৰত অগ্নিকাণ্ড ট্ৰান্সফৰ্মাৰত সংঘটিত অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময় ধৰি ময়ূৰাবাৰী বজাৰ অঞ্চলত অব্যাহত থাকিল আতংক নিৰ্বাচনত জয়ী হোৱাৰ পিছতো আঁচু শূন্য হ'ল ৰঙীয়া মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা বিগত মহাবিদ্যালয়খনৰ নিৰ্বাচনত আঁচুৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই ছাত্ৰ সমাজে নিৰ্বাচিত কৰা মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ 6গৰাকীক সম্পাদকে আনুষ্ঠানিকভাৱে NSY কৰে যোগদান NSY উদ্যোগত নৱাগতক স্বাগতম জনাবলৈ আয়োজন কৰা হৈছে এখন সভা আনুষ্ঠানিকভাৱে দলটোৱে যোগদান কৰে 12জনীয়া ছাত্ৰ একতা সভাখনত 6গৰাকী সদস্যই NSY যোগদান কৰে বিজনীৰ পানবাৰী থানাত আবকাৰী বিভাগৰ বিৰুদ্ধে এজাহাৰ সুৰা বিৰোধী অভিযানৰ নামত আবকাৰী বিভাগে ধন সংগ্ৰহ কৰাৰ উঠিছে অভিযোগ অবৈধ সুৰা বিৰোধী অভিযানৰ নামত সাধাৰণ লোকক হাৰাশাস্তি চলোৱাৰ অভিযোগ উত্থাপন হৈছে পানবাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে অজয় দাস নামৰ এজন যুৱকে বন্যহস্তী উপদ্ৰৱৰ বাবে বিনীত ৰজনী কটাইছে ওদালগুৰি জিলাৰ হাতীগড়ৰ ভেলাকুটি লাইনৰ চাহ শ্ৰমিকৰ পৰিয়ালসকলে উত্তৰ গুৱাহাটীত ড্ৰাগছ ভাঙৰ অবাধ প্ৰচলন ৰাইজে গোটোৱা ড্ৰাগছ সৰবৰাহকাৰীক আৰক্ষীয়ে মুকলি কৰি দিয়াক লৈ ক্ষুণ্ণ উত্তৰ গুৱাহাটীবাসী চামগুৰিৰ নিকটৱৰ্তী নগাঁও কাৰ্বি আংলং জিলাৰ সীমান্তৰ শিলৰ মহলৰ বিস্ফোৰণত কাষৰীয়া লোকৰ ক্ষতিসাধন হৈছে শিলৰ মহলৰ বিস্ফোৰণত পানীমুৰা চিলা টুঙৰি গাঁৱৰ দৰিদ্ৰ লোকৰ বৃহৎ এতিয়া মিলিছে মহানগৰীৰ হাতীগাঁৱত শোকাবহ ঘটনা নিৰ্মীয়মান অট্টালিকাৰ দেৱাল খহি প্ৰাণ গ'ল এটি শিশুৰ মৃত শিশুটিৰ বয়স 7 বছৰ হাতীগাঁৱৰ নদবমা হাউচপ্লেটত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো গুৱাহাটীৰ গড়চুকত পুৱাই সংঘটিত হ'ল দুৰ্ঘটনা চালকৰ সৈতে গাঁতত সোমাল এখন ই ৰিক্সা দুৰ্ঘটনাত ই ৰিক্সা চালকজন আহত হৈছে ৰাজপথত খান্দি থোৱা গাঁতত সোমাই ৰিক্সাখন দুৰ্ঘটনাগ্ৰস্ত হয় দুধনৈত হাড় গৰুৰ আক্ৰমণত আহত হৈছে এজন লোক গুৰুতৰভাৱে আহত লোকজন হৈছে প্ৰশান্ত নাথ দুধৰ শিলৰ বৰি গাঁৱত সংঘটিত হৈছে এই ঘটনা লংকাত অবৈধ ঔষধৰ বিপণীৰ বিৰুদ্ধে চলিল অভিযান দণ্ডাধীশ বিভূতি সন্দিকৈ আৰু ঔষধ পৰিদৰ্শক বিপুল বিশ্বাসৰ যৌথ নেতৃত্বত চলা এক অভিযানত হোজাই 3খনকৈ ফাৰ্মাচী চিল কৰি দিয়া হয় ৰামপুৰ বজাৰৰ 1নং ৰেলগেটত অঘটন টিকুমবেগী ৰেলৰ খুন্দাত মৃত্যু হৈছে এগৰাকী কিশোৰীৰ নৱম শ্ৰেণীত অধ্যয়নৰত কিশোৰীগৰাকীৰ মৃত্যু হয় ৰেল দুৰ্ঘটনাত কামৰূপৰ আমিন গাঁৱত 4 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে SDFৰ জালত 2 সৰবৰাহকাৰী ধৃত মফিজুদ্দিন আৰু লালচান বাদশ্বাহ বাক্সাত বালিমহলৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ দীৰ্ঘদিন ধৰি বালিমহলে য'তে ত'তে খন্দাৰ ফলত অঞ্চলটোত কৃষকসকলৰ খেতি বাতিলৈ এটা অশনি সংকেত আহিছিল বাক্সা জিলাৰ বটাবাৰী অঞ্চলৰ বন বিভাগৰ অন্তৰ্গত বালি মাফিয়াৰ সন্ত্ৰাস কলিয়াবৰত বাঘলৈ অপেক্ষা কৰি ভাগৰিছে এতিয়া বন বিভাগ বন বিভাগে পিঞ্জৰাত দিয়া খাদ্য খাবলৈ নাহেহে নাহে ঢেকীয়া পঠিয়া বাঘ ইফালে বাঘ ধৰাত বন বিভাগৰ ব্যৰ্থতাত ক্ষোভ উজাৰিছে আতংকিত লোকে ময়ূৰাবাৰীৰ 3 সন্তানৰ মাতৃক পলুৱাই নি ৰঙাঘৰৰ আলহী হৈছে এজন লোক অভিযুক্ত লোকজন হৈছে নেকিবুৰ ৰহমান 8 মাহে পলাতক অৱস্থাত আছিল নেকিবু মহানগৰীৰ দোকানে দোকানে বিজেপিৰ সদস্য ভৰ্তি অভিযান চাহৰ দোকানত বিজেপিৰ সভাপতিৰ আড্ডা মহানগৰীৰ বৰাগাঁৱত চাহ মিঠাই খাই আড্ডাত মস্কুল হৈ পৰিল বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা শিৱসাগৰত নিশা সংঘটিত দুৰ্ঘটনাত আহত যুৱকজনৰ মৃত্যু যুৱকজন জয়সাগৰৰ সৌৰভ বৰগোহাঁই ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় যুৱকজনৰ সমগ্ৰ দেশৰ ভিতৰতে অসম তথা উত্তৰ পূৰ্বাঞ্চলত অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে উষ্ণতা অসমৰ অধিকাংশ জিলাতেই স্বাভাৱিক উষ্ণতাতকৈ উষ্ণতা বৃদ্ধি পাইছে 4-6 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত অসমত অস্বাভাৱিকভাৱে হ্ৰাস পাইছে বৰষুণৰ পৰিমাণ 1 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান উদ্যানখনৰ দুৱাৰ নতুন পুনৰ মুকলি হোৱাৰ পাছৰ পৰা এতিয়া পৰ্যটকে ৰাষ্ট্ৰীয় উদ্যানখনত জীপ চাফাৰী হাতী চাফাৰী ৰিভাৰ ৰাফটিং আদি উপভোগ কৰিব পাৰিব 20 জুনৰ বাৰিষাৰ পৰিপ্ৰেক্ষিতত বন্ধ হৈছিল উদ্যানখনৰ প্ৰতিষ্ঠা
গৰুমাৰি আৰক্ষীৰ বিৰুদ্ধে গোচৰ দিবলৈ যোৱা মহিলাক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ গৰুমাৰি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ উত্থাপন হৈছে পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ খচৰাক লৈ ক্ষুব্ধ বিন্না কান্দিবাসী চৰকাৰী এছঅপি মতে কাম নকৰাৰ অভিযোগ কংগ্ৰেছৰ সদস্যভৰ্তি অভিযানত ব্যস্ত বিজেপি সভাপতি এতিয়ালৈ বিজেপিয়ে অসমত ভৰ্তি কৰাইছে 3 লাখ সদস্য 30টা সমষ্টিত 30,000ৰো অধিক সদস্য ভৰ্তি হোৱা বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই ভূপেন বৰাক সমালোচনা ভৱেশ কলিতাৰ ভূপেন বৰা বিগ জিৰ' বুলি কটাক্ষ কৰে কংগ্ৰেছৰ নিৰ্বাচন পুনৰ হাৰিব বুলি দাবী কৰে বিজেপিৰ সভাপতিগৰাকীয়ে জয়দেৱ ফংল বিজেপিৰ দলৰ সদস্য নহয় বুলি দাবী চি এম দেৱুলাল কাৰ্লুছাৰ দিবা হাছাব বিজেপিত কোনো সংঘাত নাই বুলি স্পষ্ট কৰিলে দেৱুলাল কাৰ্লুছাই হিজবুলাৰ ঘাটিত ভয়ংকৰ আক্ৰমণ ইছৰাইলৰ ডিফেন্স ফৰ্চৰ দক্ষিণ লেবাননত থকা হিজবুলাৰ এটা ঘাটিত নিশা ভয়ংকৰ আক্ৰমণ চলায় ইছৰাইলে পেজাৰ আৰু ৱাকিটকি বিস্ফোৰণৰ পাছত হিজবুলাই ইছৰাইলক ইয়াৰ ফল ভুগিব লাগিব বুলি মন্তব্য কৰিছিল ইয়াৰ পিছতে ইছৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে ভয়ংকৰ আক্ৰমণ চলায় দক্ষিণ লেবাননত থকা হিজবুলাৰ ঘাটিত হিজবুল্লাৰ প্ৰধান হাছান নাছৰুল্লাহৰ ভাপুকিৰ পিছতে ইছৰাইলৰ আক্ৰমণৰ লক্ষ্য কৰি লয় লেবাননস্থিত হিজবুল্লাৰ ঘাটিত দেশৰ বজাৰত উপলব্ধ হৈছে আইফোন 16 আইফোনৰ 4টা নতুন মডেলত উপলব্ধ হোৱা আইফোন 16 ক্ৰয় কৰিবলৈ এতিয়া ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত পুৱাৰে পৰা গ্ৰাহকৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে মুম্বাইত পুৱা 6 বজাতে খোলা হৈছে আইফোনৰ ষ্ট'ৰ মুম্বাইৰ লগতে দিল্লীতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে বোকাখাতলৈ গৌৰৱ কঢ়িয়াই আনিলে এগৰাকী গৃহিণীয়ে ঝাৰখণ্ডত অনুষ্ঠিত হোৱা ইষ্টাৰ্ণ ইণ্ডিয়া ক্লাছিকেল ইউকপ পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ 2024 জিলিকিল কাকলি কাশ্যপ শিৱসাগৰ বৰষুণৰ বাবে ৰাইজে পাতিলে ভেকুলী বিয়া ভেকুলী বিয়াক লৈ শিৱসাগৰৰ কালুগাঁৱৰ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে লণ্ডনৰ কেম্ব্ৰিজ বিশ্ববিদ্যালয়লৈ আমন্ত্ৰণ লাভ কৰিছে মংগলদৈৰ এগৰাকী মেধাৱী ছাত্ৰীয়ে জাহ্নৱী প্ৰিয়া নাথ নামৰ ছাত্ৰীগৰাকীয়ে উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰী জাহ্নৱী প্ৰিয়া নাথ সম্পূৰ্ণ হোৱাৰ পথত যোৰহাটৰ লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্প অহা বৰ্ষৰ ফেব্ৰুৱাৰী মাহত ৰাইজৰ বাবে মুকলি হ'ব 175 কোটি টকীয়া প্ৰকল্পটো কাজিৰঙা মুকলিৰ বাবে আৰম্ভ কৰা হৈছে প্ৰস্তুতি প্ৰতিজন জীপ চালকৰ দক্ষতা বৃদ্ধিৰ বাবে প্ৰশিক্ষকৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই নুমলিগড় শোধনাগাৰৰ উদ্যোগত নুমলিগড় কানাইঘাটৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত স্বচ্ছতা অভিযান কাৰ্যসূচী অনুষ্ঠিত কৰে স্বচ্ছতা অভিযান কাৰ্যসূচীৰ লগতে সংগতি ৰাখি বাটৰ নাটক প্ৰদৰ্শন কৰে বন্ধন বেংকৰ ঋণ লৈ স্বাৱলম্বী উজনিৰ গোপালক ডিব্ৰুগড়ৰ লাহোৱাল সমষ্টিত বেংকৰ শাখাৰ পৰা সহজে ঋণ লৈ গোপালন কৰি ৰাম জনম পাল নামৰ লোকজনে মাহে উপাৰ্জন কৰে 80ৰ পৰা 1 লাখ টকা ঢেকিয়াজুলিত ভাৰতীয় আন্দোলনৰ শ্বহীদক স্মৰণ কৰা হৈছে ঢেকিয়াজুলিত 13গৰাকী বীৰ বীৰাংগনাক স্মৰণ কৰিলে অঞ্চলবাসী ৰাইজে গহপুৰ ধূপাবৰত ভাৰতীয় আন্দোলনৰ শ্বহীদক স্মৰণ ভাৰতীয় জনতা পাৰ্টীৰ গহপুৰ সমষ্টিৰ উদ্যোগত 1942ৰ ভাৰতীয় আন্দোলনৰ শ্বহীদসকলক কৰা হৈছে স্মৰণ তেজপুৰত সৰ্বভাৰতীয় ছাত্ৰ সংগঠন অল ইণ্ডিয়া ডি এছৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰা হৈছে বীৰাংগনা কনকতা বৰুৱাৰ ত্যাগ বলিদানক স্মৰণ কৰিলে তেজপুৰবাসীয়ে 81সংখ্যক জন্মবাৰ্ষিকী সুৰৰ যাদুকৰ জয়ন্ত হাজৰিকাক স্মৰণ সুৰ বাহিনী আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত অনুষ্ঠিত হ'ল শ্ৰদ্ধাঞ্জলি অনুষ্ঠান উপজাৰণ্যত জয়ন্ত হাজৰিকাক স্মৰণ কৰা হৈছে বঙাইগাঁও জিলাৰ অভয়াপুৰী শিল্পী পেঞ্চনৰ ধৰণী বাণিজ্যই স্মৰণ কৰিলে জয়ন্ত হাজৰিকাক বাঁহৰ ছাতি তৈয়াৰ কৰি চৰ্চা শিৱসাগৰৰ বকতা জাপিসজীয়া গাঁৱৰ যুৱ কুটিৰ শিল্প পাৰ্থপ্ৰতিম বৰুৱা ইণ্টাৰনেটৰ সদ ব্যৱহাৰ কৰি তাইমূলীয় পৰম্পৰাগত ছাতিৰ আৰ্হি আয়ত্ত কৰি বাঁহৰ ছাতি তৈয়াৰ কৰিছে যুৱ কুটিৰ শিল্পগৰাকীয়ে ছবিগৃহত নতুন অসমীয়া ছবি চিকাৰ বৃহস্পতিবাৰে গুৱাহাটীৰ অনুৰাধা চিনেমা হলত অনুষ্ঠিত হয় ছবিখনৰ প্ৰিমিয়াৰ শ্ব' অনাবৃষ্টিৰ অভাৱত নলবাৰী খেতিপথাৰত চিৰাল ফাট বৰষুণৰ অভাৱত খেতি নষ্ট হয় নলবাৰী টিহুৰ লগতে জিলাখনৰ বিভিন্ন প্ৰান্তৰ কৃষকৰ জলসিঞ্চনৰ অভাৱত ধান খেতি ৰঙা পৰাৰ লগতে ঠায়ে ঠায়ে চিৰাল ফাট মেলিছে এতিয়া ধাননি পথাৰ ভূপেন বৰা কটাক্ষ সাংসদ ফণীভূষণ চৌধুৰী প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা সমালোচনা কৰাই কাম বুলি মন্তব্য কৰিছে ফণীভূষণ চৌধুৰীয়ে উপ নিৰ্বাচনৰ দিন নিৰ্ধাৰণৰ পিছতে ঘোষণা হ'ব বঙাইগাঁৱৰ প্ৰাৰ্থী উপ নিৰ্বাচনক লৈ প্ৰস্তুতি সন্দৰ্ভত বঙাইগাঁৱৰ প্ৰাক্তন বিধায়ক ফণীভূষণ চৌধুৰীয়ে অসম গণ পৰিষদত কোনো আভ্যন্তৰীণ সংঘাত নাই বুলি ক'লে ফণীভূষণ চৌধুৰীয়ে ইউ পি পি এল আৰু বি পি এফৰ একত্ৰীকৰণ সন্দৰ্ভত প্ৰতিক্ৰিয়া ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৰ বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰ মন্তব্য প্ৰত্যাখ্যান কৰি ইউ পি পি এলে কোনো ধৰণৰ ডাবল ষ্টেণ্ডাৰ্ড নীতি গ্ৰহণ কৰা নাই বুলি কৰিছে মন্তব্য স্মাৰ্ট মিটাৰক স্মাৰ্ট ডকাইত আখ্যা লুৰিণজ্যোতি গগৈৰ বৃহত্তৰ কাজিৰঙা ভূমি আৰু মানৱ অধিকাৰ সুৰক্ষা সমিতিয়ে বোকাখাট নাট্য মন্দিৰত আয়োজন কৰা গণসমাৱেশ কাৰ্যসূচীত অংশগ্ৰহণ লুৰিণজ্যোতিৰ
মহানগরী মনখরিয়া স্থিত রাইজর দলের যোগদান কার্যসূচী নতুন প্রজন্ম অর্ধ শতাধিক যুব যুবতী আর ছাত্র ছাত্রী যোগ দিয়ে দলটি রাইজর দলের ভাতৃ সংগঠন জাতীয় যুব বাহিনীর উদ্যোগত রূপায়িত হয় যোগদান কার্যসূচী। বিহালীত বিজেপির প্রার্থিত্ব দাবী জয়ন্ত বরার উপ নির্বাচনত সমষ্টিটোর প্রার্থিত্বক লৈ প্রবল আত্মবিশ্বাসী বিজেপি কার্যকর্তাজন। বিহালীত বলিছে উপ নির্বাচনের বা নির্বাচনী প্রচার নামি এটা প্রচার নামি পড়েছে শাসক বিরোধী প্রার্থিত প্রত্যাশী সকলে বিহালী বাক মারিত ই রিক্সা চালক গামোচা পিন্ধাই ভোট ভিক্ষা করলে বিজেপির যুব নেতা জয়ন্ত বরাই। অসমত নিরাপত্তাহীনতাত ভোগা নাই মুসলমান সকল দিল্লীত আমচুর প্রতিবাদী কার্যসূচী সন্দর্ভত এই প্রতিক্রিয়া সাংসদ রঞ্জিত দত্তর। দ্বিতীয় নির্বাচনক লৈ তৎপর জিএসপি দল বাক্সা জেলার ডাঙরি গাঁত জিএসপির যোগদান কার্যসূচী। এক দেশ আর এক নির্বাচন প্রক্রিয়া সমর্থন বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতার দেশের বাবে এয়া মঙ্গলদায়ক কথা বলে মন্তব্য আগবায় ভবেশ কলিতায়। আগরতলা রেলত বিজেপির সদস্য ভর্তি অভিযান বিজেপির রাজ্যিক সভাপতি রাজীব ভট্টাচার্য আর রাজ্যসভার সাংসদ রাজীব ভট্টাচার্য আগরতলার কুমারঘাটলে রেল যাত্রার জড়িয়ে সদস্য ভর্তি অভিযান চলায়। আগরতলার ব্রাউন চুগার সহ গ্রেপ্তার সরবরাহকারী গোপন সূত্র পমখেদি বরাজুলা টি আর টি সির সম্মুখত অভিযান চলাইছিল আরক্ষী। লেবাননত ওয়াকি টকি বিস্ফোরণ নিহত সংখ্যা 32গৰাকীলৈ বৃদ্ধি। ওয়াকি টকি বিস্ফোরণত আহত হৈছে 3,250 জন লোক। ধারাবাহিক পেজৰ তথা ওয়াকি টকি বিস্ফোরণক লৈ আতঙ্কিত হৈ পৰিছে লেবাননবাসী। ইপিনে লেবাননৰ ধারাবাহিক পেজৰ বিস্ফোরণ সন্দৰ্ভত শুকুৰবাৰে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠক। পূৰ্বে লেবাননত ধারাবাহিক পেজৰ বিস্ফোরণত 12 জনৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল প্ৰায় 3,000 লোক। তেজপুৰৰ পল' ফিল্ডত ৰাজেন বৰঠাকুৰ সোঁৱৰণি তেজপুৰ চেলেঞ্জ কাপ ফুটবল প্ৰতিযোগিতা উদ্বোধনী খেলত অংশ লৈ তেজপুৰ আৰু চাৰিদুৱাৰৰ সানজাৰাং এফ চিয়ে প্ৰতিপক্ষ মৰিগাঁৱৰ নৱজ্যোতি ক্লাবক 2-1 গ'লৰ ব্যৱধানত পৰাভূত কৰিবলৈ সক্ষম হয়। বাক্সাৰ ভাৰত ভূটান সীমান্তত উত্তৰ কোচিত এছ এছ বিৰ 66 বেটেলিয়নৰ উদ্যোগত ভলীবল প্ৰতিযোগিতা আয়োজন কৰা হয়। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ 4টা ভলীবল দলে অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতাত। মহানগৰী থানাপাৰা গণেশ মন্দিৰৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন চাৰিচকীয়া বাহনৰ ওপৰত বাগৰি পৰি চাৰিচকীয়া মালভৰ্তি ট্ৰাক তীব্ৰ বেগেৰে গুৱাহাটী অভিমুখে আহি আছিল। ট্ৰাকখন নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত ভাঙি পাৰ হৈ বাগৰি পৰে চাৰিচকীয়া বাহনখনৰ ওপৰতে। ডিঙৰ চমুৱা গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰ বেগী ট্ৰেভেলাৰে মহতিয়ালে পথৰ কাষত ৰখাই থোৱা এখন বাইক দুৰ্ঘটনাত আহত হয় ট্ৰেভেলখনৰ 5জনকৈ লোক। ট্ৰেভেলাৰখনৰ চালকজনে মদ্যপান কৰি গাড়ী চলোৱাৰ অভিযোগ কৰিছে স্থানীয় লোকে। সোণাপুৰ ডিমৰীয়া জিলা ট্ৰাইবেল সংঘ কাৰ্বি ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থাৰ সংবাদ মেল কচুতলী উচ্ছেদৰ এটা নিৰ্দিষ্ট সম্প্ৰদায় টাৰ্গেট কৰি লোৱা বুলি একাংশ দল সংগঠনে চলোৱা প্ৰচাৰ নস্যাত কৰিছে সংগঠনকেইটাৰ নেতৃত্বই। দৰং জিলাৰ মঙ্গলদৈত উত্তৰ পূৰ্বাঞ্চলৰ বৃহৎ ফুড প্ৰচেছিং উদ্যোগ মুকলি কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সংশোধন মন্ত্ৰালয়ৰ অধীনত 200 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উদ্যোগটো। মঙ্গলদৈ কুঁয়া পানী গাঁৱত এছ আৰ ডি গ্ৰুপে 60 বিঘা ভূমিত স্থাপন কৰিলে এই পানীয় উদ্যোগটো। অষ্টনগৰী শুৱালকুছি শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে আনন্দৰ লহৰ। পৰ্যটন মন্ত্ৰালয়ৰ স্বীকৃতিৰ পিছতে উৎফুল্লিত হৈ পৰিছে শুৱালকুছিবাসী। মুখ্যমন্ত্ৰী আৰু চৰকাৰক ধন্যবাদ জনোৱাৰ লগতে শুৱালকুছিৰ ঐতিহ্য বস্ত্ৰশিল্পৰ গৰিমা অক্ষুণ্ণ ৰাখিবলৈ আহ্বান জনায় শুৱালকুছিবাসীয়ে। হৰি নামত বুৰ্গল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা হাজোৰ জাপিয়াত অনুষ্ঠিত এক ধৰ্মীয় অনুষ্ঠানত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই জুৰিলে হৰিনাম। ভক্তসকলৰ লগত হৰিনাম গালে ভৱেশ কলিতাই। 27-29 ছেপ্টেম্বৰলৈকে 3-দিনীয়া কাৰ্যসূচীৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু নৰ্থ ইষ্ট বাটাৰফ্লাই গ্ৰুপৰ যৌথ উদ্যোগত কাজিৰঙাত অনুষ্ঠিত হ'ব বাটাৰফ্লাই মিট। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।